গোসাইগাঁও প্রেছ ক্লাবৰ চলিত কমিটিৰ কাৰ্যকাল সমাপ্ত হোৱাৰ পৰিপ্ৰেক্ষিতত আজি প্রেছ ক্লাবখনৰ একাদশ দ্বিবাৰ্ষিক অধিৱেশন সম্পন্ন হয়। গোসাইগাঁও সদৰ চহৰস্থিত গোসাইগাঁও প্রেছ ক্লাবৰ কাৰ্যালয়ত আয়োজিত দিনজোৰা কাৰ্যসূচীৰে কোভিড নিয়ম নীতি মানি সম্পন্ন কৰা হয় এই অধিৱেশন। কাৰ্যসূচী মতে অঞ্চলটোৰ প্ৰাক্তন বিশিষ্ট সাংবাদিক মহল, সমাজসেৱক তথা মহকুমাখনৰ উচ্চ পৰ্যায়ৰ প্ৰশাসনিক বিষয়াৰ উপস্থিতিত প্ৰথমে সাংগঠনিক পতাকা উত্তোলন, শ্বহীদ তৰ্পণ আৰু বৃক্ষৰোপণ কৰা হয়। উক্ত অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে আমন্ত্ৰিত কৰা হয় অতিৰিক্ত উপায়ুক্ত প্ৰিয়ংকৰ প্ৰতিম ডেকাক। ডেকাই মুকলি সভাত তেখেতৰ ভাষণ প্ৰসংগত অঞ্চলটোৰ হকে সংবাদ সেৱা আগবঢ়োৱা বিভিন্ন সংবাদ গোষ্ঠীৰ কৰ্মীসকলৰ ত্যাগ আৰু কঠোৰ পৰিশ্ৰমৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰি আগন্তুক দিনৰ সমাজৰ হকে নিৰপেক্ষ ভূমিকা গ্ৰহণ কৰি নিজৰ সেৱা আগবঢ়াই যাবলৈ আহ্বান জনায়। ৰাজ্যৰ ভিন্ন স্থানত বাতৰি পৰিৱেশন কৰিবলৈ গৈ কঠোৰ প্ৰত্যাহ্বানৰ উপৰিও সমাজত চলিত অপশক্তিৰ কবলত পৰি নিৰ্যাতিত হোৱা সাংবাদিকসকলৰ সুৰক্ষা প্ৰদানৰ দাবী তোলে প্ৰেছ ক্লাবটোৰ উপসভাপতি তথা গোসাইগাঁৱৰ বিশিষ্ট সাংবাদিক শংকৰ চৌধুৰীয়ে। গোসাইগাঁও প্ৰেছ ক্লাবৰ একাদশ দ্বিবাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈ গ'ল আৰু এইখন অধিৱেশনত আমি আমাৰ নতুনকৈ কমিটিটো চেঞ্জ হ'ল আৰু লগতে আমি বিভিন্ন কাৰ্যসূচী আছিলে। ৰাতিপুৱাতে আছিলে আমাৰ শ্বহীদ তৰ্পণ, তাৰ আগতে আছিলে আমাৰ পতাকা উত্তোলন আৰু তাৰ পিছতে হ'ল আমাৰ বৃক্ষৰোপণ কাৰ্যসূচী। খুব অনুষ্টুপীয়াকৈ আৰু কোভিড প্ৰট'কল ৰক্ষা কৰি পেলাই আমি আজিৰ এই অনুষ্ঠানটো আমি অনুষ্ঠিত কৰিছিলোঁ। সংবাদ সেৱা কৰিবলৈ যাওঁতে কৰাৰ ক্ষেত্ৰত সাংবাদিকসকলৰ বহুত বাধ্যবাধকতা থাকে বা আহি পৰিছে বৰ্তমান সময়ত, আৰু সেই বাধ্যবাধকতাবিলাকৰ আওতাত থাকিয়েই তেওঁলোকে সংবাদ পৰিৱেশন কৰাৰ পিছতো দেখা গৈছে যে একাংশ সাংবাদিক দুৰ্বৃত্ত বা তেনেকুৱা ধৰণৰ অপশক্তিৰ বলি হোৱা পৰিলক্ষিত হৈছে। গতিকে এয়া অতিকে দুৰ্ভাগ্যৰ বিষয় য'ত সংবাদ সেৱা এক মহান বৃত্তি হিচাপে লৈ পেলাই আমাৰ নিয়োজিত সাংবাদিকসকলক এনেকৈ যদি তেওঁলোকৰ জীৱনৰ প্ৰতি ভাবুকি আহে বা বহুত সংখ্যক সাংবাদিকে ইতিমধ্যে দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হ'ব লগা হৈছে, গতিকে আমি আমাৰ সাংবাদিকসকলক এই ক্ষেত্ৰত আমি অকণমান সচেষ্ট হৈ বাতৰি পৰিৱেশন কৰিব বুলি আমি ভাবোঁ। আৰু লগতে যি আমাক নিৰাপত্তা দিয়া চৰকাৰৰ কৰ্তব্য আৰু দায়িত্ব বুলি আমি ভাবোঁ, গতিকে অহা দিনবিলাকত যাতে সাংবাদিকসকলৰ ওপৰত কোনো ধৰণৰ তেনেকুৱা ধৰণৰ আক্ৰমণজাতীয় ঘটনা সংঘটিত নহয় তাৰ বাবে আমি চৰকাৰক আহ্বান জনাম। আৰু লগতে বৰ্তমান সময়ত সাংবাদিকতাৰ যি ধাৰা, সেই ধাৰা অব্যাহত ৰখাৰ ক্ষেত্ৰতো আমি সাংবাদিকসকলক সচেষ্ট হৈ থকাৰ বাবে আমি আহ্বান জনাম। জীৱিকাৰ কথাও আহি পৰে, গতিকে পোনপ্ৰথমতে আমি সাংবাদিকসকলক আহ্বান জনাম যাতে তেওঁলোকে কোনো ধৰণৰ তেওঁলোকৰ চৰিত্ৰগত দিশৰ পৰিৱৰ্তন নকৰি পেলাই সংবাদ সেৱাত লিপ্ত হয় আৰু সংবাদ সেৱা এক মহান বৃত্তি হিচাপে মনত ৰাখি তেওঁলোকে যাতে আগবাঢ়ে। আৰু দ্বিতীয়তে আমি এটা কথা স্পষ্ট কৰি দিব লাগিব, বিভিন্ন হাউচত কাম কৰি আছে, তেখেতসকলে উপযুক্ত পাৰিশ্ৰমিক নিদিয়ে বা দিয়া নাই, গতিকে তেনেক্ষেত্ৰত আমি তেওঁলোককো আহ্বান জনাম যাতে আমাৰ সাংবাদিকসকলৰ জীৱন জীৱিকাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে যাতে ন্যূনতম পাৰিশ্ৰমিকৰ ব্যৱস্থা কৰি আমাৰ সাংবাদিকতাৰ যি মহান বৃত্তি সেয়া আগবঢ়াই নিয়াত তেওঁলোকক সহযোগ কৰে। এইখিনি আমাৰ সেই সংবাদ গোষ্ঠীসকলৰ বিভিন্ন হাউচৰ প্ৰতি আমাৰ আহ্বান থাকিব।